বরক্ষেত্রী চৰাঞ্চল সংগঠিত হৈছে চাঞ্চল্যকৰ ঘটনা। মাতৃৰ বুকুৰ পৰা হেৰাল চাৰি মহিয়া শিশু। ঘটনা সন্দৰ্ভত ভাংনামাৰী আৰক্ষী থানাত এজাহাৰ দাখিল। নিশা বৰক্ষেত্ৰীৰ ভাংনামাৰী চৰত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। শুই থকা অৱস্থাত মাতৃৰ বুকুৰ পৰা হেৰাল কণমানি চাৰি মহিয়া শিশু। পিতৃ মাতৃ শুই থকা অৱস্থাত চোৰে দুৱাৰ ভাঙি শিশুটো লৈ যোৱা বুলি সন্দেহ প্ৰকাশ কৰে পৰিয়ালৰ লোকে। ভাংনামাৰীৰ ছাইদ আলী চৰৰ তাহাৰ আলীৰ চাৰি মহিয়া শিশু সন্তান এনেদৰে মাতৃৰ বুকুৰ পৰা হেৰুৱাত মানসিকভাৱে ভাঙি পৰিছে পৰিয়ালটো। ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে ভাংনামাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত ভাংনামাৰী আৰক্ষী উপস্থিত হৈ প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে। কাজল আলীৰ বুলি ছয়দলী চৰত এটা চাৰিমহীয়া বাচ্চা এটা যোৱা ৰাতি বিচনাৰ পৰা মানে দুৱাৰ খুলি কোনোবাই লৈ গৈছে, এনেকৈ আৰু। আপোনালোকে এজাহাৰ পাইছোঁ এতিয়া, আমি সোধপোছ কৰিছোঁ, সাক্ষী বাদী লৈছোঁ, এতিয়া অনুসন্ধান চলি আছে। এই ক্ষেত্ৰত আপোনালোকে কোনোবা মানুহক এৰেষ্ট কৰিছিল? নাই, এৰেষ্ট কৰা নাই, এতিয়ালৈকে কোনো মানুহ তেনেকৈ পোৱা নাই। কিতাপে কৈছিলে মাতিছে, পুলিচ মাতিছে? হয়। পুলিচ আহি কি কৰিলে? পুলিচ আহি চালে বাচ্চাটো ক'ত আছিলে, বাচ্চাটো মাজত আছিলে, হয় বাচ্চাটো মাজত আছিলে, তাৰ মাজৰ পৰা তাৰমানে ল'ৰাটো নাই। এতিয়া আৰক্ষী ইয়াতে মৰাপাটৰ খেতি চেতি চালে বাচ্চাটো পোৱা নাই, এতিয়ালৈকে সন্ধান পোৱা নাই। বাচ্চাটোৰ লগত ৰাতি কোনে কোনে হৈ আছিলে? তাৰ নানী আছিলে, তাৰ মা আছিলে, তাৰ আব্বাই আছিলে। কিমানমান ৰাতি বাচ্চাটো হেৰাইছে? বাচ্চাটো তিনিটামান বাজাত, তিনিটামান বজাৰ পৰা নাই, নিদেখ দেখ হৈ আছে। এতিয়া পুলিচে কি কৰিলে? পুলিচে এতিয়া চালে, ইনকোৱাৰী কৰি চালে, পোৱা নাই, বাচ্চাটোক পোৱা নাই। এতিয়া মাক, মাকক, তাৰ নানীক আৰু তাৰ আব্বাক থানাত লৈ গ'ল। কি হৈছে তাৰমানে? তাৰমানে এখন আমি বেনা পোৱাই উঠি পেলাই মাইকে দি শুনা পালোঁ যে চলি হেৰাইছে। কিমানমান বয়স হ'ব বাচ্চাটো? চাৰি মাহে চলিটো। তাৰপিছত শুনা পাই পেলাই মই হ'লে ইফালে গ'লোঁ, যাই পেলাই ঘাটপথ বহি আছোঁ, আমাৰ এন্তৰ গোটেইকেইটা গৈছে, যাই পেলাই আমাক তাৰ পৰাই লগত কৰি লৈ পেলাই থানাত গ'লোঁ। মই থানাত যাই এজাহাৰটো দিলোঁ, দি আহি পেলাই এতিয়া টানটো পাইছে, আহাৰ এতিয়া ইনকোৱাৰীটো কৰিল, এতিয়া বৰ্তমানৰ চলিটো পোৱা নাই। মুকালমুৱাৰ পৰা ছাদিকুৰ ৰহমানৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।